হাই ফ্ৰেণ্ডছ, আজি মই লৈ আহিছোঁ এটা কমাৰ্চিয়েল মডেল যোনটো হ'ল 130 বুলি কয়, লেনভ'ৰ হয় এই লেপটপটো। কমাৰ্চিয়েল যদিও এইটো খুব ধুনীয়া, খুবেই পাৱাৰফুল লেপটপ, i3 7th জেনেৰেশ্যন প্ৰচেছৰ লগত আহিছে। আহক এতিয়া আমি এইটো পোনে পোনে চাওঁ কিনো আছে ভিতৰত, কেনেকুৱা ধৰণৰ স্পেক আছে ইয়াৰ, গোটেইখিনি কথা ভালদৰে চাওঁ। পেকেটটোত বহুত বেছি ইনফৰ্মেশ্যন দিয়া নাই যদিও এইপিনে লেনভ'ৰ ব্ৰেণ্ডিং দেখা গৈছে, আৰু এইটো হৈ গ'ল আপোনাৰ লেনভ'ৰ স্পেকখিনি, ইয়াত কি মডেল কি ছিৰিয়েল নাম্বাৰ গোটেইখিনি লিখা আছে। এইপিনে অকল আপোনাৰ MRP ইয়াত লিখা আছে, দেখোন 36,594 বুলি দিয়া আছে, কিন্তু ইমান নহয়, আপুনি 32-33 ভিতৰতে এই লেপটপটো পাই যাব। এতিয়া আমি পোনে পোনে বাকচটো খোলোঁ। এনেকৈ বহুত পেকেটিঙৰ ওপৰত গুৰুত্ব দিয়া দেখা যায়, ভাল ধুনীয়া পেকেটিঙৰ ভিতৰত পৰে, থাৰ্মকলৰ পেকেট লাগিলে অলপ ঠেকেচা খালেও কোনো একো আপোনাৰ এফেক্ট নহয়। আৰু এইখন আপুনি পেকেটটো খোলাৰ পিছত মই দেখিছোঁ ইয়াত মেনুৱেল দুখনমান দিছে, মেনুৱেলখন লাগিলে আপুনি পঢ়ি ল'ব, নপঢ়িলেও হয়, ইমান এটা প্ৰয়োজন নহয় নাই, ৱাৰেণ্টিৰ কথা লিখা থাকে। আৰু এডাল চাৰ্জাৰ দিছে, 45W চাৰ্জাৰ, নৰ্মেল চাৰ্জাৰ যোনটো ফাষ্ট চাৰ্জিং নহয়, আজিকালি বহুত লেপটপ ফাষ্ট চাৰ্জিং দিছে, কিন্তু ইয়াত ফাষ্ট চাৰ্জিং দেখিবলৈ পোৱা নগ'ল। আৰু এডাল হ'ল আপোনাৰ এডাপ্টাৰ কেবল পাৱাৰ এই চাৰ্জাৰৰ কাৰণে দিছে। আৰু এইটো মেইন লেপটপ, লেপটপটো আপোনাৰ চাওকচোন, এইটো পলিথিনৰ কভাৰ এটা আহে, অঁতৰাই লৈছোঁ কাপোৰখন দিয়ে, লেনভ' আমি কাপোৰখন অঁতৰাই লওঁ, ইয়াত কিকেইটা স্কিনৰ ডাগ নেলাগিবৰ কাৰণে দিয়ে। মানে মই লেপটপটো লুকছ আৰু ডিজাইন দেখাবলৈ আপোনাৰ ট্ৰাই কৰিছোঁ। লুকছ আপোনাৰ এখন 15.6 LED হয়, আৰু ইয়াত ৱেবকেম দেখা পাইছে, আৰু বেজেলটো খুব কম নহ'লেও তুলনামূলকভাৱে আগৰ লেপটপতকৈ ইয়াৰ বেজেল কমেই। আৰু কীবোৰ্ডছ ফুল চাইজ কীবোৰ্ড দিছে, টাচপেড বহল, আৰু i3 7th জেনেৰেশ্যন প্ৰচেছৰ, আৰু টেক্সচাৰটো চাওক, অলপ লাইনিং আছে, দেখিবলৈ ধুনীয়া। আৰু এইটো চাইডে চাওকচোন কি ধুনীয়া লাগিছে, লেনভ' ইয়াতো সেই টেক্সচাৰ দিছে, অলপ অলপ খহটা আছে। আৰু তলৰ পিনে চাওক, তলৰ পিনে এখন ভেণ্টিলেশ্যন দিছে, বতাহ ওলোৱা সময় পিনে লেনভ'ৰ ছিৰিয়েল নাম্বাৰ, আৰু ইয়াত উইণ্ডজৰ লগত দেখিব পোৱা নগ'ল, কাৰণ কেলৈ ইয়াত উইণ্ডজ জেনুইন অহা নাই, আপুনি নিজে সোমাই ল'ব লাগিব। উইণ্ডজ 10 ছাপৰ্ট কৰি উইণ্ডজ 8 ছাপৰ্ট কৰে। ইয়াত স্পীকাৰ দিছে, স্পীকাৰ গিল দুটা চাইডে দেখিব পোৱা গৈছে, আৰু ইয়াত খুবেই ভাল কথা DVD ৰাইটাৰ দিছে। পিছপিনে চাওক, ধুনীয়া আপোনাৰ চেপেটা হয়, থিন এণ্ড লাইটত বনাইছে। ইয়াত আপোনাৰ USB চাৰ্জিং দিছে, এইটো চাৰ্জাৰ জেক হয়, আৰু এইটো লেন পোৰ্ট, এইটো HDMI, এইটো USB, এইটো আপোনাৰ মাইকৰ কাৰণে দিছে, আৰু এইটো LED নটিফিকেশ্যন। আৰু এইপিনে চাওক, শ্লিমতে বনাইছে, এইপিনে স্পীকাৰ গিল দুটা দেখিব পোৱা গৈছে, আৰু এইটো চাইডে চাওক, এইপিনে আপোনাৰ SD শ্লট, আৰু এইপিনে 3.5mm হেডফোন জেক, আৰু এইটো USB, এইটো DVD ৰাইটাৰ, এইটো লক। আৰু যদিও লেপটপটো থিন হয়, কিন্তু ইয়াৰ ওজন আছে অলপ। নতুন লেপটপবোৰ যিবোৰ আহিছে 1.6 kg, 1.5 kg এনেকুৱা হয়, এইটো কিন্তু 2.4 kg। লেপটপটোৰ স্ক্ৰীণখন হৈ গ'ল 15.6 ফুল HD 1080p এণ্ট্ৰি গ্লেয়াৰ স্ক্ৰীণ হয়, যিমান ৰ'দত থাকিলেও আপুনি যিমান লাইটৰ পোহৰত থাকিলেও ভিজিবিলিটিৰ ক্ষেত্ৰত প্ৰব্লেম নাপাব। ওপৰত দিছে HD কেমেৰা, যোনটো 720p HD কেমেৰা, খুবেই ভাল কথা, যিবোৰ আজিকালি বহুত ভাল লেপটপতো VGA কেমেৰা দিয়ে, কিন্তু ইয়াত 720p HD কেমেৰা দিছে। তলত এইটো লেনভ' বাইণ্ডিং দেখিব পোৱা গৈছে, লেনভ' বুলি লিখিটো আছে, আৰু বেজেল কিন্তু মিনিমাম বেজেলে হয়, বহুত বেছি ডাঙৰ নহয়, বহুত বেছি কমো নহয়। আচ্ছা, কীবোৰ্ডখন হৈ গ'ল ফুল চাইজ কীবোৰ্ড, নামপেড বা নিউমাৰিক পাব, আপুনি কীবোৰ্ড টাচ কৰিবলৈও আপোনাৰ ভাল পাব, আৰু এই কীবোৰ অলপ চাইজত ডাঙৰ ডাঙৰ, সেইকাৰণে আপোনাৰ টাইপিং কৰোঁতে কোনো অসুবিধা নহ'ব। টাচপেডখন চাওক, টাচপেডখনো ডাঙৰে টাচপেড, বহুত বেছি ডাঙৰ নহয়, বহুত বেছি কমো নহয়। ইয়াত i3 7th জেনেৰেশ্যন প্ৰচেছৰ লগাই দিয়া হৈছে, কাৰণ কেলৈ ইয়াত আজিকালি i3 লাগেই, বহুত হেভি ছফ্টৱেৰ আহিছে, এডিটিং আৰু গেমৰ ক্ষেত্ৰত সৰু সুৰা গেমবোৰ চলি যাব, আৰু এড'ব প্ৰিমিয়াৰলৈকে এই লেপটপটোৱে টানি টুনি চলাই দিব। আপোনাৰ এড'ব প্ৰিমিয়াৰ যিবোৰ আৰ্লিয়াৰ ভাৰ্চন সেইবোৰ নচলিব পাৰে, কিন্তু আগৰ ভাৰ্চনবোৰ ইয়াত চলি যাব, আৰু গেমৰ ক্ষেত্ৰতো আপোনাৰ সৰু সুৰা গেমবোৰ ধুনীয়াকৈ চলিব। আৰু ইয়াত গ্ৰাফিক্স দিয়া আছে, 620 ইণ্টেল ইণ্টিগ্ৰেটেড গ্ৰাফিক্স দিয়া আছে, যোনটো আপোনাৰ খুবেই ভাল হ'ব, পিকচাৰ কোৱালিটিও ভাল আহিব, গেম চেম খেলিবলৈও আপোনাৰ সুবিধা হ'ব। আৰু ষ্ট'ৰেজ কেপাচিটি আপোনাৰ 1 TB দিছে, যোনটো আপোনাৰ ফটো হওক ভিডিঅ' হওক ৰাখিবৰ কাৰণে বহুত কেপাচিটি আছে। 1 TB মানে যে 1024 GB, আৰু আপোনাৰ ৰেম আছে DDR4 4GB ৰেম। কানেক্টিভিটিৰ ক্ষেত্ৰতো আপোনাৰ ইমান এটা প্ৰব্লেম হ'ব, কাৰণ কেলৈ ৱেবকেম দিছে, ভিডিঅ' কনফাৰেন্স কৰিব পাৰিব, আনবোৰ ক্ষেত্ৰতো ভিডিঅ' কেমেৰা ইউজ কৰিব পাৰিব, আৰু ব্লুটুথ, ৱাইফাই, কাৰ্ড ৰিডাৰ, এইখিনি গোটেইখিনি আপোনাৰ ইয়াত আছে, ৱাইফাই ভাল ৱাইফাই দিছে। বেটেৰীটো হৈছে 2-cell বেটেৰী, আপুনি বহুত বেছি আশা নকৰিব বেকআপৰ কাৰণে, 3 বা 3.5 ঘণ্টা আপুনি আশা কৰিব, কাৰণ কেলৈ হেভি ইউজ কৰিলে সেইটোও নাপাব পাৰে। 2-cell বেটেৰী, তাৰ উপৰিও আপোনাৰ 45W চাৰ্জাৰ দিছে, যোনটো হাই স্পীড চাৰ্জাৰো নহয়, আপোনাৰ মিনিমাম 3 ঘণ্টা বা 3.5 ঘণ্টা আপোনাৰ ফুল চাৰ্জ হ'বলৈ বেটেৰীটো ফুল চাৰ্জ হ'বলৈ 3 বা 4 ঘণ্টা আপোনাৰ দৰকাৰ হ'ব। ফ্ৰেণ্ডছ, মোৰ এই ভিডিঅ'টো আপোনালোকক কেনেকুৱা লাগে জনাবলৈ নাপাহৰিব কমেণ্টত, আৰু এনেকুৱা টেকন'লজি ৰিলেটেড মই আৰু বহুত ভিডিঅ' দি থোৱা আছে, বহুত লেনভ' হওক, HP হওক, লেপটপ আনবক্সিং কৰি থোৱা আছে, ডেস্কটপ আনবক্সিং কৰি থোৱা আছে, যদি আপোনালোকৰ দৰকাৰ হয় সেই ভিডিঅ'বোৰ চাব। আৰু মোৰ এই আপকামিং ভিডিঅ'বোৰ চাবলৈ হ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। ফ্ৰেণ্ডছ, আজিলৈ আহিছোঁ, নেক্সট আৰু এটা ভাল ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ আশাৰে, থেংক ইউ, বাই বাই, জয় অসম।